আৰু বহুতে সোধে ব্ৰাদাৰ গিবছন, গিবছন ছাৰ পবিত্ৰ আত্মা পালে কি হয়, মানুহ পঢ়িবই লাগে নেকি, মানুহ পঢ়িলেহে পবিত্ৰ আত্মা পায় নেকি, আৰু কি বৰ ভাষা ক'বই লাগিব নেকি, দৰ্শন দেখিবই লাগিব নেকি, বহুতৰ প্ৰশ্ন। আৰু কিছুমান সোধে মানুহ কিয় পঢ়ে, এইটোও সুধিব, বহুত ধৰণৰ প্ৰশ্ন। আপোনাৰো কিছুমানে মন জানিব ইচ্ছা আছে বোলে মানুহে কিয় পঢ়ে, এইটো কৈ পেলাই ইয়াতে যাম আৰু না, বহুতৰ প্ৰশ্ন আছে মানুহ কিয় পঢ়ে, প্ৰাৰ্থনাৰ সময়ত কিয় পঢ়ে। আৰু কিছুমানে মোক ভাবে আৰু কৈছিলে যে নাই নাই নাই, গিবছনে অকণমান যাদু মন্ত্ৰ কৰে, যাদুৰ মন্ত্ৰ কৰাৰ কাৰণে মানুহ পঢ়ে। কিছুমানে কৈছে নাই তাৰ তাবিজ আছে, আৰু বিশেষকৈ গাৰো হিলছত কয় তেওঁলোকে নাই, সি তাৰ ৰুমালত কিবা কিবি ৰাখে, সেইকাৰণে যেতিয়াই প্ৰাৰ্থনা কৰে সেই ৰুমালটো ওলাই দি দিয়ে, মানুহবিলাক পৰি যায়, নাজানে, অজ্ঞান। দে মানুহ কিয় পঢ়ে, বহুতে ইউটিউবত এইটোৱে প্ৰশ্ন কিয় পঢ়ে, দে সেইটোৱে কৈ পেলাই আমি ইয়াতে যাম ন। নাম্বাৰ ওৱান, সঁচাকৈ যেতিয়া পবিত্ৰ আত্মা কাৰ্য কৰে, যীশুৰ আগত যেতিয়া থিয় হয়, প্ৰভুৰ উপস্থিতিত বহুতে থিয় হ'ব নোৱাৰে, বহুতে বুলি মই কৈছোঁ দে, বহুতে থিয় হ'ব নোৱাৰে। আৰু তেতিয়া প্ৰভুৰ প্ৰেজেন্সত হলি স্পিৰিট যেতিয়া টাচ কৰে, মনটো যেতিয়া সম্পূৰ্ণ খুলি দিব, তেতিয়া প্ৰভুৰ আত্মা যেতিয়া স্পৰ্শ কৰিব, প্ৰভুৰ জীৱন যেতিয়া আপোনাক স্পৰ্শ কৰে, তেতিয়া আপুনি পৰি যাব। মোৰ এজন টিচাৰে সুধিছিলে, গিবছন মই শুনিছোঁ তুমি প্ৰাৰ্থনা কৰিলে মানুহ পৰে, কিয় পৰে কোৱাচোন, কৈছে ময়ো নাজানো কৈছোঁ, আপুনি আপুনি কি বুলি ভাবে, সি কৈছে মই হ'লে ভাবোঁ মই যে যীশুত আছোঁ, আৰু যেতিয়া প্ৰাৰ্থনা কৰোঁ যীশুৰ জীৱনটো মোৰ পৰা ওলাই আহে বুলি কৈছে, দ্য লাইফ অফ ক্ৰাইষ্ট ফ্ল'জ আউট ফ্ৰম মি এণ্ড টাচ দ্য পাৰ্চন, আৰু সেইকাৰণে মানুহটো ছেচুৰেট হৈ যায় যীশুৰ জীৱনত, আৰু তেতিয়াই মানুহ কিছুমানে পৰি যায়। ভাল ইণ্টাৰপ্ৰিটেশ্যন, ৱেন উই আৰ ইন ক্ৰাইষ্ট দ্য লাইফ অফ ক্ৰাইষ্ট ফ্ল'জ থ্ৰু আছ, আমাৰ যোগেদি নদী নিচিনা বৈ যায়, কোনোবাই আশীৰ্বাদ পায়, সেইকাৰণে পৰে। সেইকাৰণে সঁচাকৈ পবিত্ৰ আত্মাৰ কাৰ্যত কোনোবা পৰিব পাৰে দেই, সেইকাৰণে সঁচাকৈ পবিত্ৰ আত্মাত কেতিয়াবা পৰি যায়। দ্বিতীয়টো, যেতিয়া অহুচি আত্মা গাৰ পৰা ওলাব হয়, কাৰোবাৰ জীৱনত বেয়া বেমাৰ সোমাই আছে বা অহুচি আত্মা আছে, এই আত্মাটো যেতিয়া ওলাবলৈ হয়, এৰি যাবলৈ হয়, তেতিয়াও কোনোবা এজন ব্যক্তিয়ে পৰিব পাৰে। যোনে প্ৰাৰ্থনা কৰে তেওঁলোকে জানে এইটো পৰাটো পবিত্ৰ আত্মাৰ এনইণ্টিং না, এইটো পৰাটো তাৰ পৰা অহুচি আত্মাটো খেদিব লাগিব বা ওলাব খুজিছে, তেতিয়াও কোনোবাই পৰিব। বহুত এক্সাম্পল আছে কিন্তু নিদিওঁ, বাইবেলতো তেনেকুৱা বহুত এক্সাম্পল আছে, অহুচি আত্মা যেতিয়া ওলাবলৈ হয় মানুহটোক পেলাই থৈ যায়, আৰু যেতিয়া পৰিল প্ৰেইজ দ্য লৰ্ড, আপুনি জানিব সি ডেলিভাৰ হ'বই, সি যদি পৰিছে আৰু ভালকৈ যদি খেদিব পাৰিছে 100% গেৰাণ্টি আছে তাৰ পৰা অহুচি আত্মা পলাবই। তৃতীয় কাৰণ কিয় পৰে মানুহে, এটাটো হ'ল সঁচাকৈ পবিত্ৰ আত্মাৰ কাৰ্য, দ্বিতীয়টো হ'ল অহুচি আত্মা ওলাবৰ কাৰণে, তৃতীয় কাৰণ কিয় মানুহবিলাকে পৰে, কিয় পৰে জানে, কথাবিলাক ভালকৈ নাজানে সেইকাৰণে এক্টিং কৰে, বন্ধুবিলাক চব পৰিছে, এতিয়া যদি সি নপঢ়ে বন্ধুবিলাক ক'ব আমিতো চব পৰিছে, আমিতো আত্মাই চুইছে, তাতো লাজ লাগিব, মোৰতো কিয় প্ৰব্লেম হ'ল, যেতিয়া চব বন্ধু লগৰ এইবিলাক পৰিছে সিও লাহেকৈ কোনোবাটো ধৰিবই আৰু পিছফালে, কোনোবা কোনোবা এক্টিঙো কৰে। আৰু যেতিয়া এই কথাটো মই কৈছিলোঁ মিছনেৰী ট্ৰেইনিঙত, চাৰিজনমান মিছনেৰী হাঁহি আছে, মই কৈছোঁ কিয় এক্টিং কৰিছিলে নেকি, হয় কৈছে, গীৰ্জাৰ আমাৰ শিক্ষক এজন আহিছিলে, চবকে প্ৰাৰ্থনা কৰিছে, আমি চব বন্ধুবিলাক আছোঁ, আমাৰ লগৰবিলাক পৰি গ'ল, এতিয়া যদি আমি নপঢ়োঁ আমাক ক'ব তহঁতৰ প্ৰব্লেম, তহঁতে বহুত পাপী বুলি ক'ব, একো আমি বুজি পোৱা নাই, সেইকাৰণে আমি পঢ়ি দেখুৱালোঁ বোলে, দেই এক্টিঙো কৰে কিছুমানটো। নাম্বাৰ ফ'ৰ, শুনিব ইচ্ছা আছে, প্ৰথমতে সঁচাকৈ পবিত্ৰ আত্মাৰ কাৰ্যৰ কাৰণে কোনোবাই পৰি যাব পাৰে, কিন্তু পৰিলে খুব দুখ নাপায়, দৰ্শন দেখা পায় কোনোবাটো, কোনোবাই বেলেগ বেলেগ এক্সপিৰিয়েঞ্চ কৰে, পৰভাষা ক'বলৈ আৰম্ভ কৰে। দ্বিতীয়টো হ'লে যেতিয়া পৰি যায় অহুচি আত্মা ওলাবলৈ, আৰু তৃতীয়টো হ'লে এক্টিং, দেই এক্টিং কৰিব দৰকাৰ নাই, জাষ্ট ছাৰেণ্ডাৰ কৰক দেই। তাৰপিছত নাম্বাৰ ফ'ৰ, এইটোতো একদম 100% গেৰাণ্টি আছে, যদি বটলটো খাব ই পৰিবই, বুজি পাইছে, এইটোতো চবতে আছে, সেইটোতো দেই, যদি কিবা কিবি খায়
তো বহুতে সাইকেল এফালে মানুহটো এফালে পাস্টৰক দেখিলে দূৰৰ পৰাই সালাম কৰিবহি বহুত সন্মান কৰে তেনেকুৱা মানুহবিলাক বে দুটা টাইপৰ মানুহে পালকবিলাকক বহুত সন্মান কৰে এটা সঁচাকৈ প্ৰভু যীশুক প্ৰেম কৰা পবিত্ৰ আত্মাৰে পৰিপূৰ্ণ আৰু দ্বিতীয় কোন বেলেগ বস্তুৰে পৰিপূৰ্ণ বে এইবিলাকতো বহুত সন্মান কৰে দূৰৰ পৰাই ছাৰ একদম বহুত সন্মান কৰিব দে যি কি নহওক প্ৰভু যীশুৱে কৈছে যে যিবিলাকে বিশ্বাসেৰে তেওঁৰ ওচৰত আহিব যিবিলাকক পবিত্ৰ আত্মাত প্ৰভু যীশুৱে বাপ্তিষ্ম দিব তেওঁবিলাকৰ পৰা নৈবোৰ ওলাব বুলি কৈছে